नारद मुनि ओलाया बुली रामे मात लगला মান্নাই মারি এতেতো নাইয়ে ময়ে বুহিয়াকে পুরুকে ফটো মারি ফেলে পুরা দেও যাতে বিক্রম পগলা হয়ে যায় মালৰ নিচাত বেলেগে হে দিলা সুধে নাপালো ফাকুৱা বুলি মালটো হাই দিলো অলপ আমাক লাগে 20 টকা মই দেখা নাই ভাল লগা হৈছে নে না গাড়ীছে না ভাল লগা হৈছে আজি বোকার দিন বোকা ঘুরবা লাগে রঙ উৎসব বুলি ফাকুয়া খালোয়ে দে কিনো কিবাহে বকছো অলমান মদ খালোয়ে লগা ছলির লগত উৎসব বুলি নকবি আজি কিমান ফুটি দিন আমি হে জানো চেঙেরা গিলাকে বিশেষকে জানো আজি সূর্য দেবতা উদয় হয়েছিল কৃষ্ণ চালো আর আজির দিন দিতে নরেন্দ্র মোদিয়ে সোনিয়া গান্ধী কলে নি ফেলে তাতে এনকে হোলি গেছিল আৰু আজিৰ দিনটোতে ৰাৱণে ইংৰাজৰ লগত যুদ্ধ কৰিছিল কিহৰ কাৰণে জানা তহঁতে নে আকৌ ভাত নাভোজ বুজিয়ে পোৱা নাই নে কাজিয়া লাগি থাকোঁতে যাব জীৱনটো জিতকিনাৰ কাৰণে ৰাৱণে ইংৰাজৰ লগত কাজিয়া কৰি দুটাৰ মাথা ছিঙি দিছিল এনেকে অলপ পানী লৈ আহিলা চোন বিয়াত নিচা লাগিছে মোক চাই দিছো কিয় নাই
মহে আছো মদে নিচাত না মুহে মাৰে ইহঁতে মোৰ মদে নিচা ফাটে দিলা নিজে বোকা লিখি আছা মানে মাথা দেখা ইমান জ্বালা দিছ মোক মোৰ নিচা ফাটে নিয়াই দহতে তহঁতে মোক কিছু জ্বালা দিছা দেই এই ৰঙৰ উৎসৱৰ দিন বাপৰে নিচাত মই কি কৰিলো হিচাপ নাই দেই কোনো বেয়া নাপাবি আই উঠি মই খুঙাব আহিছি কাৰ গজ উন্নতিত যাই ফেলে ইমান বোকা লিপিলে হাঁচিডাল পোৱা নাই ইয়াত কাৰা মাল নহয় তাক লেখি বোকা লিপিলেও নিচা পাতাই নাই বোকা লিপি দিছে মাগুৰ মাছ থকা খালৰ বোকা সেইকাৰণে ধুব বেয়া লাগছে মই নধু লেতেৰা হৈ আছে আকৌ বোলে গা নুধুৱে তহঁত যেতিয়া ধুবা দিছো ধুই থাক কি মানুহ ইমান লেতেৰা হৈ নাকে নহয় লাগি থৈ গলে তহঁতে মোক এই ফাকুৱাৰ দিনা এনেকে জ্বালা দিব নালাগে দেই হয় দেৱাই বুন্দিয়া বাই তইনো ফাকুৱাৰ দিনা ৰাতিপুৱাই পাই কিহৰ কাজিয়াখন আৰম্ভ কৰি লবা লাগে অ' বুজিয়া মই দেখোন কাজিয়া কৰা নাই তো হলিহে লগাইছিলো দে দে হব দেই তাৰ কাজিয়াখন আৰম্ভ কৰি নলবি অ' অ' দে অ' বুন্দিয়া বাই হা কিবা আছে নেকি কিবা লাগছে ভৰি কিবা মাছ আছে নেকি হেপি হলি ভুজিয়া বুন্দিয়া বিক্ৰম সপোন দিয়ে থাকা কোন বিক্ৰম আছিলে এটা বিক্ৰমৰ সপোন দিয়ে থাকা মাছা বেয়া হৈছে নেকি কি কৰবি এই নদীখনত নদীত গা ধোৱা মৰে আহি পৰেৰা মুচি আহিলে নদীত লাগি গধুৰ মেছেজ কৰি মৰি হাই নমস্কাৰ কেনেনো পাৰি আপোনালোকে ভিডিঅ'টো চাই ভালে সকলোলৈকে হোলীৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ বহুত কষ্ট কৰি ভিডিঅ'বিলাক বনাই থাকোঁ আপোনালোকে চাব বুলি আশা কৰিলোঁ আৰু এইকেইটা লৈ আহিছোঁ লগত নমস্কাৰ সকলোলৈকে ফাকুৱা উৎসৱৰ বহুত শুভেচ্ছা থাকিল আৰু আপোনালোকে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে বহুত কষ্ট কৰিছোঁ এইবিলাক কষ্ট কৰি ভিডিঅ'বিলাক বনাই থাকোঁ আপোনালোকে আদৰি ল'ব বুলি আশা কৰিলোঁ এই ভিডিঅ'টো আৰু এনেকে কৰি আছোঁ বহুত কষ্ট কৰি কিবা কওঁ আৰু এতিয়া আমি ধুনীয়াকৈ নদীত গা ধুবাইছো গোটেই এতিয়া হোলী খেলি পেলাই হোলীও খেলো শ্বুটিঙো কৰিলো গাঁও ধৰো আৰু এইখিনি বালি বহুত মানুহ আছে একদম ইয়াতে বহুত মানুহ আছে এইখিনি বালি লৈ যাম এইবিলাক ফিটা দিবলৈ কেতিয়াই দুটা তিৰি